So, hello dear students, very good evening to all of you. আৰু এটা বহুত গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন তোমালোক সকলোৰে বাবে লৈ আহিলোঁ বিকজ আমি সকলোৱে জানো যে আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাকে বহুত বেছিকৈ ডিফেন্স ফ'ৰ্চৰ বা পেৰামিলিটাৰী ফ'ৰ্চৰ বা পুলিচ চাকৰিৰ বাবে আমাৰ এটা কিউৰিয়চিটি বহুত বেছিকৈ থাকে আৰু সেইবাবে এটা গুড নিউজ তোমালোক সকলোৰে বাবে আছে। তোমালোক সকলোৱে জানা যে ইতিমধ্যে আমাৰ CRPF চেন্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ বা কেন্দ্ৰীয় যিটো আমাৰ ৰিজাৰ্ভ পুলিচ বেটেলিয়ন বা ফ'ৰ্চ তাত কিন্তু এটা বহুত ডাঙৰ মানে 900+ এটা কিন্তু ভেকেঞ্চি আহি গৈছে আৰু সেই কি ভেকেঞ্চি আছে, কি বিষয়, কেনেকৈ এপ্লাই কৰিব পাৰিম, কেতিয়াৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব, গোটেইখিনি বিষয় আমাৰ এইটো ছেশ্যনত এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চাব আৰু আপুনি এলিজিবল হয় নে নাই আপুনি চাই ল'ব আৰু নিশ্চয়কৈ এপ্লাই কৰিব আৰু যিটো সপোনৰ চাকৰি আপুনি যিটো বিচাৰিছে এটা পেৰামিলিটাৰী ফ'ৰ্চত জইন কৰাৰ, চ' সেই সপোন পূৰণৰ পিনে আগুৱাই আহিব। চ' সম্পূৰ্ণ ভিডিঅ'টো চাব, বলক আমি ষ্টাৰ্ট কৰোঁ দেৰি নকৰাকৈ। চ' বন্ধুসকল, ফাৰ্ষ্ট অফ অল যদি আমি ক'বলৈ যদি যাওঁ, চেন্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ ইনভাইট কৰিছে অনলাইন এপ্লিকেশ্যন ফ্ৰম দ্য পোষ্ট অফ ৰিকুৱাৰমেণ্ট পোষ্ট অফ কনষ্টেবল কোনটো ক্ষেত্ৰত টেকনিকেল এণ্ড ট্ৰেডছমেন both male and female for 9,212 ভেকেঞ্চি 9,212খন ভেকেঞ্চিৰ বাবে। আৰু যদি আমি ক'বলৈ যদি যাওঁ, all eligible and interested male and female candidate can apply online CRPF official website, তাৰ নামটো কি crpf.gov.in crpf.gov.in, য'ৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই ষ্টাৰ্ট হ'ব অহা 27 মাৰ্চৰ পৰা। That means APSCৰ প্ৰিলিমিনাৰী এক্সামৰ পিছদিনাৰ পৰা হৈ যোৱা পিছদিনাৰ পৰা till the application last date হ'ব 25th April 2023 for constable vacancy 2023. So যদি আমি ক'বলৈ যদি যাওঁ, এই ক্ষেত্ৰত যিটো আপোনালোকে 27 মাৰ্চৰ পৰা এপ্লাই কৰিব পাৰিব, তাত জেনেৰেল কাষ্ট, EWS আৰু OBCৰ বাবে 100 টকা ফিজ ৰখা হৈছে, যিটো মই ভাবোঁ বহুত নমিনেলে হয়, আৰু SC ST আৰু অল ফিমেল কেণ্ডিডেটৰ বাবে এইটো হৈছে 0। আৰু এডমিট কাৰ্ড, এইটো ইয়াত এটা ভাল বস্তু কি ডেটটো দি দিয়া হৈছে, এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব অহা, যদি আমি ক'বলৈ যদি যাওঁ, জুলাই মাহৰ 20 তাৰিখৰ পৰা জুলাই মাহৰ 25 তাৰিখলৈকে এডমিট কাৰ্ড দিয়া হ'ব, ৰিমেম্বাৰ দেট। আৰু টেণ্টেটিভ যিটো আমাৰ কম্পিউটাৰ বেছড টেষ্ট এইটো হ'ব আমাৰ যদি আমি কওঁ জুলাই মাহৰ আমাৰ জুন মাহৰ 20 তাৰিখৰ পৰা জুন মাহৰ 25 তাৰিখলৈকে ইয়াৰ এডমিট কাৰ্ড দিয়া হ'ব আৰু ইয়াৰ পৰীক্ষা হোৱাৰ সম্ভাৱনা আছে জুলাই মাহৰ 1 তাৰিখৰ পৰা 13 জুলাইৰ ভিতৰত, যদি আমি কওঁ। চ' বন্ধুসকল, আমাৰ এটা ডাঙৰ অপৰচুনিটি হয় আৰু টোটাল পোষ্ট আগেইন মই ৰিপিট কৰিছোঁ 9,000তকৈ বেছি। দেট মিনছ কিমান ডাঙৰ অপৰচুনিটি। আচ্ছা, যদি আমি ক'বলৈ যদি যাওঁ, ফৰ এজ কেলকুলেশ্যন যিটো আছে 01/8/2000 মানে আগষ্ট মাহৰ 1 তাৰিখ 2023 লৈকে ফৰ কনষ্টেবলৰ বাবে 21 to 27 ইয়াৰ্ছ এণ্ড অল আদাৰ পষ্টৰ বাবে 18 to 23 ইয়াৰ্ছৰ মাজত হ'ব লাগিব। ফৰ এজ ৰিলেক্সেশ্যন মই অলপ পিছত তোমালোকক ইন ডিটেইলছত ক'ম। কি ক'ম যে 21 পৰা 27 ইয়াৰ্ছ ফৰ ড্ৰাইভাৰ, যদি আমি কওঁ কেণ্ডিডেট শুড নট বি বৰ্ণ আৰ্লিয়াৰ 2/8/1996 মানে 1996 চনৰ আগষ্ট মাহৰ 2 তাৰিখৰ আগত জন্ম হ'লে নহ'ব। যদি আমি কওঁ লেটাৰ আৰু আমি যদি কওঁ আৰু পিছত 1/8/2002 পিছত হ'লেও নহ'ব। কনষ্টেবল, MMB, কবলাৰ, কাৰ্পেণ্টাৰ, টেইলাৰ, ব্ৰাছ বেণ্ড, পাইপ বেণ্ড, বাগলাৰ, গাৰ্ডেনাৰ, পেইণ্টাৰ, কুক, ৱাটাৰ কেৰিয়াৰ, ৱাশ্বাৰমেন, বাৰ্বাৰ, চাফাই কৰ্মচাৰী, মেছন, প্লাম্বাৰ, ইলেক্ট্ৰিচিয়ান, গোটেই 18 to 23 ইয়াৰ্ছ as on 1/8/2023. Candidate should not have been born earlier 2000 চনৰ আগত নহ'লে নহ'ব, later than 2000 are born earlier than 2/8/2000 and later than 1/8/2005. যদি আমি কওঁ, and age relaxation is applicable for reserve category candidate as per government rules. As per government rules কি আছে age relaxation for SC and ST additional 5 years plus হৈ যাব, and for OBC যদি আমি ক'বলৈ যদি যাওঁ 3 years plus হৈ যাব। এইটো গভৰ্ণমেণ্ট ৰুলছত আমাৰ আছে। চ' চবে গম পাই গ'লা এজৰ ক্ষেত্ৰত কি আছে। আচ্ছা, এডুকেশ্যনেল কোৱালিফিকেশ্যন আমাৰ কি বিচাৰিছে, মিনিমাম মেট্ৰিকুলেশ্যন ইকুইভেলেণ্ট ফ্ৰম ৰিকগনাইজ বৰ্ড অৰ ইউনিভাৰ্চিটি ৰিকগনাইজ বাই দ্য চেণ্ট্ৰেল অৰ ষ্টেট গভৰ্ণমেণ্ট ইকুইভেলেণ্ট আৰ্মি কোৱালিফিকেশ্যন ইন কেছ অফ এক্স আৰ্মি পাৰ্চনেল, আৰু যিসকলে টেকনিকেলত যাব বিচাৰিছে মাষ্ট বি প্ৰফিচিয়েণ্ট এণ্ড ৱৰ্ক ইন ৰেচপেক্টিভ ট্ৰেডছ মানে ট্ৰেডমেনৰ ক্ষেত্ৰত। অ'কে, আমি যদি ক'বলৈ যদি যাওঁ, প্ৰথমত হ'ব কি ফিজিকেল ষ্টেণ্ডাৰ্ড, মানে CBT হোৱাৰ পিছত হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, য'ত অল এক্সেপ্ট চাম যেনেকৈ মেল হাইট 170 চেণ্টিমিটাৰ, যদি আমি কওঁ
and for ST that is 162.5 centimeter. ঠিক আছে, মানে ST বাদ দি বাকি সবৰ বাবে সেম। চেষ্ট 80/85 for SC, OBC and general, for ST 76 to 81 centimeter। আৰু যদি মই কওঁ মহিলাৰ ফিমেলৰ ক্ষেত্ৰত হাইট 157 সেন্টিমিটাৰ, এছটিৰ ক্ষেত্ৰত 150 সেন্টিমিটাৰ, 157 and 150 চেষ্ট নান। যদি আমি কওঁ নেক্সট কি আছে আমাৰ CRPF কনষ্টেবল ট্ৰেডছমেনৰ ফিজিকেল, মানে আমাৰ যেতিয়া যদি আমি কওঁ ফিজিকেল ষ্টেণ্ডাৰ্ড হৈ যোৱাৰ পিছত ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, য'ত আমাৰ ল'ৰাবিলাকে 5 কিলোমিটাৰ দৌৰিব লাগিব 24 মিনিটত, ছোৱালীবিলাকে 1.6 কিলোমিটাৰ দৌৰিব লাগিব 8.5 মিনিটত। আৰু যিটো কুক ৱাটাৰ কেৰিয়াৰ বাৰবাৰ তেওঁলোক আছে, তেওঁলোকে মেল হ'লেও 1.6 কিলোমিটাৰ দৌৰিব লাগিব 10 মিনিটত, ছোৱালীবিলাকে 1.6 কিলোমিটাৰ দৌৰিব লাগিব 12 মিনিটত। ডেট মিনছ কনষ্টেবল আৰু এইটো দুটা বেলেগ বেলেগ আছে। আৰু ফৰ পাইনৰ উইং, চিটি মেছন, প্লাম্বাৰ, চিটি ইলেকশ্যন 1.6 কিলোমিটাৰ ইন 9 মিনিট। চ' দৌৰৰ দিকটো কিন্তু ইয়াত স্পষ্টকৈ ৰাখিছে। চ' বন্ধুসকল এইটো ডাঙৰ এটা ভেকেঞ্চি, তোমালোকক বেছিকখিনি মই কৈ দিলোঁ। চ' 27 মাৰ্চ ডেটটো একদম ফাইনেল কৰি ৰাখা যে এপ্লাই কৰিব লাগিব, আৰু পৰীক্ষা মানে এডমিট কাৰ্ড হ'ব জুন মাহৰ 20 to 25 আৰু পৰীক্ষা হ'ব জুলাই মাহৰ 1 পৰা 13 তাৰিখৰ ভিতৰত। চ' বন্ধুসকল তোমালোকৰ প্ৰিপাৰেশ্যনৰ বাবে যিটো ৰিটেন পৰীক্ষাটো আগত, আমিতো তোমালোকৰ বাবে এটা বেচ লৈ আহিমে ডেফিনেটলি। তোমালোকৰ বেচৰ প্ৰয়োজন আছে নে নাই তোমালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত বা কমেণ্টত তোমালোকে তোমালোকৰ কোৱাৰিজখিনি জনাবা। লগতে আমাৰ আছাম পুলিচ বেচ অলৰেডি অন ষ্ট'ৰ আছে, ইয়াত প্ৰিপাৰেশ্যন কৰিলেও তোমালোকৰ এইটো পৰীক্ষাৰ বাবে তোমালোকৰ প্ৰস্তুতি হৈ যাব। চ' তোমালোকে এনৰোল কৰি ল'ব পাৰা, আৰু যিকোনো ধৰণৰ তোমালোকৰ কোৱাৰিজ থাকিলে gautam.dotto@247.com মেইল কৰিব পাৰা। চ' থেংকছ ফৰ ৱাচিং দ্য ছেশ্যন। ভিডিঅ'টো যথেষ্ট ইনফৰ্মেটিভ বুলি ফিল কৰা ডেফিনেটলি লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা, কমেণ্ট কৰিবা কেনেকুৱা লাগিল আৰু কি ৰিকুৱাৰমেণ্ট আছে এই যিটো আমাৰ ভেকেঞ্চি এই সম্বন্ধে তোমালোকে আৰু কি জানিব বিচৰা, চিলেবাছ বা এক্সাম পেটাৰ্ণ। চ' মোক কমেণ্ট কৰি জনাবা, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা। ধন্যবাদ আৰু অল দ্য ভেৰি বেষ্ট। থেংক ইউ ছ' মাছ।